नमस्कार बंधु बान्धवी पुनप्रथमे आपोनालोक सकलोके मैथ्स बाय दीपू यूट्यूब चेनेल तुले स्वागतम जानाइछो। बंधु सकल आज आपोनालोकले लै आनिछो आसाम डायरेक्ट रिक्रुटमेंट एग्जाम 28 तारिखे इवनिंग शिफ्टत जी एग्जाम होइछिले तारे मैथ्सर केटामान क्वेश्चन लै आनिछो। बंधु सकल ए क्वेश्चन केटा मय बेलेगर पुरा कलेक्शन करिछो, इयाते कोनो क्वेश्चन खेलिमेलि हबो पारे, जदि कोनोबा एटा क्वेश्चन खेलिमेलि होइछे तेनेले प्लीज आपोनालोके कमेन्ट सेक्शनत जानाबो। आहकसन आज आमि प्रथमटो प्रश्न चाउ। আমার প্রথম প্রশ্ন খুঁজেছিলে বছরি 12% সুতর হারে 4000 টকার 18 মাহর সুদ কিমান হব আমাক উলিয়াব দিছে, হয়নে? অতি ধুনিয়া প্রশ্ন হয়, সহজ প্রশ্ন আছিলে, আমাক সরল সুদ উলিয়াব দিছে, হয় নহয়? আমি সরল সুতর সুতর কি জানো? সিম্পল ইন্টারেস্ট সমান কি আছিলে? পি ইন্টু আর ইন্টু টি ডিভাইডেড বাই 100, হয় হয়নে? ইয়াতে আমাক পি মানটো কি দিছে বাৰু? পি মানটো 4000 বুলি কৈছে, হয়নে? মূলধন আরটো কিমান দিছে, সুতর হারটো কিমান দিছে বাৰু? 12% বুলি দিছে, হয়নে? কিন্তু এটা কথা ধ্যান দিব লাগিব, আমাক টিটো কি দিছে, 18 মাহ বুলি কৈছে, হয় নহয়? কিন্তু আমাক এই সূত্রটোত টিটো সদায় বছৰত থাকে, গতিকে আমি সৰি এইটো মাহ হ'ব, গতিকে আমি এই যিটো 18 মাহ, এইটো আমি 18 মাহটো কিহত লৈ যাব লাগিব, বছৰত লৈ যাব লাগিব, হয়নে? বছৰত যদি আমি লৈ যাওঁ, 18ক আমি কিহে হৰণ কৰিব লাগিব, 12ই হৰণ কৰিব লাগিব, হয় নহয়? সমান কিমান হ'ব? 6 যদি কাটি দিওঁ কেবা যাব, 2বাৰ যাব, 6 3বাৰ যাব, সমান কিমান হ'ব? 3/2 হ'ব, হয়নে? গতিকে এই মানকেইটা আমি ইয়াতে পাতি দিম, আমি উত্তৰটো পাই যাম, হয়নে? সমান কিমান হ'ব? 4000 × 12 × 3/2 / 100 হ'ব, হয়নে? এই দুটা শূন্য কটা যাব, 2 × 12 কেবা যাব, 6 বাৰ যাব, হয়নে? 6 × 3 কিমান? 18, 18 × 4 কিমান হ'ব? 18 × 4 কিমান হ'ব? 4 × 8 = 32, 2 × 4 = 4, 4 × 7 = 7, হয়নে? গতিকে 18 × 40 কিমান হ'ব জানেনে? 720, ঠিক আছেনে? গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো আছিলে অপশ্যন বি। যদি আপোনালোকৰ উত্তৰটো 720 ওলাইছিলে তেনেহ'লে আপোনালোকৰ এই প্ৰশ্নটো শুদ্ধ হৈছে, ঠিক আছেনে? আহকচোন এতিয়া আমি 2 নম্বৰটো প্ৰশ্ন চাওঁ। আমাৰ 2 নম্বৰটো প্ৰশ্নত সুধিছিলে যদি x/y = 2/3 হয় তেন্তে 3x + 5y / 3x - 5y + 6x + 4y / 6x - y এই মানটো আমাক উলিয়াব দিছে, হয়নে? ধুনীয়া প্ৰশ্ন আছিলে, সহজ প্ৰশ্ন হয়, আমি ধুনীয়াকৈ দুটা ষ্টেপতে মানটো উলিয়াই দিম। আমাক কি দিয়া হৈছে বাৰু? x/y সমান কি দিয়া হৈছে? 2/3 দিয়া হৈছে, হয়নে? গতিকে x সমান কি হ'ব? 2/3 y হ'ব, হয়নে? এই যিটো x-ৰ মান, এই x-ৰ মানটো আমি ইয়াতে পাতি দিম, ধুনীয়াকৈ উত্তৰটো ওলাই যাব, ঠিক আছেনে? আহকচোন এতিয়া আমি মানটো পাতি দিওঁ। 3 × কি হ'ব? x-ৰ মানটো কি হ'ব? 2/3 y হ'ব, হয়নে? +5 y ডিভাইডেড বাই কি আছে? 3x আছে, মানে 3 × 2/3 y -5 y, হয় নহয়? প্লাছ কি হ'ব? 6 × x-ৰ মান কি? 2/3 y +4 y ডিভাইডেড বাই 6 × 2/3 y -y, হয়নে? এইটো 3 এইটো 3 কাটা যাব, এইটো 3 এইটো 3 কাটা যাব, 3 × 6 কেবা যাব, 2বাৰ যাব, 3 × 6 2বাৰ যাব, হয়নে? এতিয়া কি থাকিল আৰু? 2y + 5y কিমান হ'ব? 7y। তলত কি থাকিল? 2y - 5y মানে কি হ'ব? -3y হ'ব, হয়নে? প্লাছ আছে, প্লাছ দিলোঁ, 2 × 2 = 4, 4y + 4y কি হ'ব? 8y হ'ব, হয়নে? তলত কি থাকিল? 2 × 2, 4y - y কি হ'ব? 3y হ'ব, হয়নে? গতিকে y কেনচেল যাব, আমি কি পালোঁ? 8/3 - 7/3, হয়নে? গতিকে 8 বা 7 গ'লে কিমান হ'ব? 1 থাকিব, 1/3। গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো হ'ব কি জানেনে? অপশ্যন এ, 1/3। আহকচোন এতিয়া আমি 3 নম্বৰটো প্ৰশ্ন চাওঁ। আমাৰ 3 নম্বৰটো প্ৰশ্নত কৰিছিলে কোনো এটা চতুৰ্ভুজৰ অন্তঃকোণকেইটাৰ অনুপাত 1:3:4:7, চতুৰ্ভুজটোৰ সৰ্বোচ্চ আৰু সৰ্বনিম্ন কোণ দুটাৰ পাৰ্থক্য কিমান? ধুনীয়া প্ৰশ্ন হয়, আপোনালোকে এটা কথা খালি জানিব লাগিব, কোনো এটা চতুৰ্ভুজৰ অন্তঃকোণকেইটাৰ যোগফল কিমান হয় বাৰু? 360 ডিগ্ৰী হয়, হয়নে? গোটেইকেইটা কোণ যদি আমি যোগ কৰোঁ 360 ডিগ্ৰী পাম, ঠিক আছে? এতিয়া আমাক কোণকেইটাৰ অনুপাত কি বুলি দিছে? 1:3:4:7, হয়নে? গতিকে আমি কোণকেইটা কি বুলি লিখিব পাৰোঁ? 1x, 3x, 4x আৰু 7x বুলি লিখিব পাৰোঁ, হয় নহয়? এই গোটেইকেইটা যদি আমি যোগ কৰোঁ কি পাম? 360 পাম। ইয়াতে আটাইতকৈ সৰু কোণ কোনটো হ'ব বাৰু? 1x হ'ব, হয়নে? আৰু আটাইতকৈ ডাঙৰ কোণটো কি হ'ব? 7x হ'ব। আমাক কি উলিয়াব দিছে প্ৰশ্নটোত? সৰ্বোচ্চ আৰু সৰ্বনিম্ন কোণ দুটাৰ পাৰ্থক্য, মানে 7x - 1x,
ইয়াৰ মানটো আমাক উলিয়াব দিছে, মানে কিমান 6x-ৰ মানটো আমাক উলিয়াব দিছে। ঠিক আছে, আমি প্ৰথমতে x-ৰ মানটো উলিয়াই ল'ম। x-ৰ মানটো কেনেকৈ উলিয়াম, x প্লাছ 3x প্লাছ 4x প্লাছ 7x সমান কিমান হ'ব, 360 হ'ব, হয়নে? গোটেইকেইটা কোণৰ যোগফল 360 হ'ব। এতিয়া কি হ'ব, x প্লাছ 3x 4x 4x প্লাছ 4x 8x 8 সাতে কিমান হ'ব, 15, 15x ইকুৱেল টু 360 হ'ব, হয়নে? গতিকে x সমান কিমান হ'ব, 360 ডিভাইডেড বাই 15 হ'ব, হয় নহয়? 15 যদি 360 কাটা কেইবাৰ যাব, 24 বাৰ যাব, হয়নে? গতিকে x-ৰ মানটো আমি কি পালোঁ, 24 পালোঁ, হয় নহয়? গতিকে আমাক প্ৰশ্নটোত কি উলিয়াব দিছিলে, সৰ্বোচ্চ আৰু সৰ্বনিম্ন কোন দুটাৰ পাৰ্থক্য, যিটো আমি 6x উলিয়াই লৈছোঁ, হয়নে? ইয়াৰ মানটো কি হ'ব, 6×24 কি হ'ব, 4×6 কিমান, 24, 4 হ'ব, 6×2 12, 12×2 কিমান হ'ব, 14 হ'ব, হয়নে? গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো আছিলে অপশ্যন এ, 144°। ঠিক আছেনে? যদি আপোনালোকে 144° পাইছিলে, তেনেহ'লে আপোনালোকৰ এই প্ৰশ্নটো শুদ্ধ হৈছে। আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ নেক্সট প্ৰশ্নটোত মান নিৰ্ণয় কৰিব দিছিলে √20×45 প্লাছ √0.04 প্লাছ √0.64। অতি ধুনীয়া সহজ প্ৰশ্ন আছিলে, আমি ধুনীয়াকৈ দুটা ষ্টেপত মানটো উলিয়াই দিম। আমাক কি কি দিছে, √20×45 দিছে, হয়নে? প্লাছ √0.04 দিছে, হয়নে? প্লাছ √0.64 দিছে, হয় নহয়? এতিয়া ইয়াৰ মানটো আমি কি পাম, 20×45 কৰিলে কি পাম, 2×45 কিমান, 90, হয়নে? এটা শূন্য বাঢ়ি যাব, কিমান হ'ব, 900 হ'ব। প্লাছ এতিয়া আপোনালোকক যদি √চিনৰ ভিতৰত যদি দশমিকত যদি কোনোবা সংখ্যাৰ স্কোৱাৰ ৰুট উলিয়াব দিয়ে, তেনেহ'লে আপোনালোকে প্ৰথমতে দশমিকটো নাই বুলি ভাবি ল'ব। ঠিক আছেনে? যদি আমি দশমিকটো নাই বুলি ভাবি লওঁ, ইয়াতে কি আছে, 4 আছে, হয় নহয়? 4 স্কোৱাৰ ৰুটটো আমি কি পাওঁ, 2 পাওঁ, হয় নহয়? এতিয়া দশমিকৰ পিছত কেইটা সংখ্যা আছে, এটা দুটা আছে, গতিকে আমি এটা সংখ্যা এৰি দশমিক দিম, মানে কি হ'ব, 0.2 হ'ব। ঠিক তেনেদৰে 0.64 আছে, হয়নে? গতিকে আমি যদি দশমিকটো নাই বুলি ভাবোঁ, কি হ'ব, 64 হ'ব। 64ৰ স্কোৱাৰ ৰুটটো কি হয়, 8 হয়, হয় নহয়? কেইটা সংখ্যাৰ পিছত দশমিক আছে, এটা দুটা, ইয়াত আমি এটা সংখ্যা এৰি দশমিক দিম। ঠিক আছে, এতিয়া √900ৰ মানটো কি হয়, 30 হয়, 30 প্লাছ 0.2 প্লাছ 0.8, এই তিনিটা যোগ কৰিলে আমি কি পাম বাৰু, 31 পাম, হয়নে? গতিকে এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো আছিলে অপশ্যন এ, 31। ঠিক আছেনে? আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ নেক্সট প্ৰশ্নটোত সুধিছিলে, মুঠ 35 টকাত 1 টকীয়া আৰু 50 পইচাৰ মুদ্ৰাৰ অনুপাত 2:3 হ'লে মুঠ 50 পইচাৰ মুদ্ৰাৰ সংখ্যা কিমান নিৰ্ণয় কৰা, হয়নে? ধুনীয়া সহজ প্ৰশ্ন আছিলে, প্ৰথমতে আপোনালোকে প্ৰশ্নটো ধুনীয়াকৈ বুজি ল'ব। মুঠ কিমান টকা বুলি কৈছে, 35 টকা বুলি কৈছে, তাতে 1 টকীয়া মুদ্ৰা আৰু 50 পইচাৰ মুদ্ৰাৰ অনুপাতটো কি বুলি কৈছে, 2:3 বুলি কৈছে, হয়নে? যিহেতু 2:3 বুলি কৈছে, গতিকে আমি 1 টকীয়া মুদ্ৰাৰ সংখ্যা কি বুলি ল'ব পাৰোঁ, 2x বুলি ল'ব পাৰোঁ, হয় নহয়? আৰু 50 পইচাৰ মুদ্ৰাৰ সংখ্যাটো কি বুলি ল'ব পাৰোঁ, 3x বুলি ল'ব পাৰোঁ, হয়নে? এতিয়া আমি 1 টকীয়া মুদ্ৰাৰ সংখ্যা 2x পালোঁ আৰু 50 পইচাৰ মুদ্ৰাৰ সংখ্যাটো 3x পালোঁ, হয় নহয়? আমাক মুঠ টকাটো কি বুলি কৈছে, 35 টকা বুলি কৈছে, হয় নহয়? এতিয়া তাৰ আগতে আমি এটা কাম কৰিব লাগিব, যিটো পইচাত আছে তাক আমি টকাত লৈ যাব লাগিব, হয়নে? 50 পইচাটোক যদি আমি টকালৈ লৈ যাওঁ, কিমান হ'ব বাৰু, 1/2 টকা হ'ব, হয়নে? গতিকে 3x যদি 50 পইচাৰ মুদ্ৰা থাকে, তাত মুঠতে কিমান টকা থাকিব, 1/2×3x হ'ব, হয় নহয়? সমান কি হ'ব, 3x/2 হ'ব, হয়নে? 3x 50 পইচাৰ মুদ্ৰাত কিমান টকা থাকিব, 3x/2 টকা থাকিব, হয়নে? এতিয়া আমাক প্ৰশ্নটোত কি কৈছে, মুঠ কিমান টকা বুলি কৈছে, 35 টকা বুলি কৈছে, হয় নহয়? মানে আমি এই দুটা যদি যোগ কৰোঁ, 35 টকা পাম, 2x প্লাছ 3x/2 সমান কিমান পাম, আমি 35 টকা পাম, হয়নে? সমান কিমান হ'ব, লসাগু 2 হ'ব, 4x প্লাছ 3x হ'ব, হয়নে? সমান কিমান হ'ব, 35 হ'ব, এই 2টো হৰণ হৈ আছে, ইফালে গ'লে পূৰণ হৈ যাব, ওপৰত কি থাকিব, 4x প্লাছ 3x কি হ'ব, 7x সমান কিমান হ'ব, 70 হ'ব, হয় নহয়? x সমান কিমান হ'ব, 70/7 সমান 10 পালোঁ, হয়নে? আমি x-ৰ মানটো 10 পালোঁ। আমাক প্ৰশ্নটোত কি উলিয়াব দিছে, মুঠ 50 পইচাৰ মুদ্ৰাৰ সংখ্যা, মুঠ 50 পইচাৰ মুদ্ৰাৰ সংখ্যা আমি কি পাইছিলোঁ, 3x পাইছিলোঁ, হয়নে? গতিকে কি হ'ব, 3×10 সমান 30 হ'ব, হয়নে? গতিকে আমাৰ এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো আছিলে অপশ্যন চি। বন্ধুসকল আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ নেক্সট প্ৰশ্নটোত সুধিছিলে, 100 মিটাৰ দৈৰ্ঘ্যৰ ট্ৰেইন এখনে 20 মিটাৰ/ছেকেণ্ড বেগেৰে গৈ 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলং এখন পাৰ কৰিবলৈ কিমান সময় লাগিব। ধুনীয়া প্ৰশ্ন আছিলে, সহজ প্ৰশ্ন আছিলে। আমাক কি বুলি কৈছে, এখন দলং পাৰ হয় বুলি কৈছে, হয়নে?
ট্ৰেইনখনৰ দৈৰ্ঘ্য কিমান বুলি কৈছে? এল ওৱান যদি আমি ট্ৰেইনখনৰ দৈৰ্ঘ্য ধৰোঁ 100 মিটাৰ বুলি কৈছে, হয়নে? দলংখনৰ দৈৰ্ঘ্য যদি আমি এল টু বুলি ধৰোঁ কিমান বুলি কৈছে? 1 কিলোমিটাৰ বুলি কৈছে। ইয়াক আমি মিটাৰলৈ লৈ যাম, কিমান হ'ব? 1000 মিটাৰ হ'ব, হয়নে? আৰু ট্ৰেইনখনৰ স্পীডটো কি বুলি কৈছে? এছ বুলি যদি ধৰোঁ 20 মিটাৰ পাৰ ছেকেণ্ড বুলি কৈছে, হয়নে? আমি আমাৰ আগৰ ভিডিঅ'বিলাকত শিকিছিলোঁ, এখন ট্ৰেইনে যদি কোনো দলং বা কোনো যদি প্লেটফৰ্মক ক্ৰছ কৰে তেনেহ'লে ট্ৰেইনৰ যিটো স্পীড, স্পীডৰ ফৰ্মুলাটো কি হয়? এছ সমান কি হ'ব? মুঠ দূৰত্ব, মানে এল ওৱান প্লাছ এল টু ডিভাইডেড বাই টি হয়। টিটো কি হয় জানেনে? প্লেটফৰ্ম বা দলংখনক পাৰ কৰা সময় হ'ব, ঠিক আছেনে? এতিয়া আমাক প্ৰশ্নটো টি উলিয়াব দিছে, হয় নহয়? গতিকে টি সমান কি হ'ব? এল ওৱান প্লাছ এল টু ডিভাইডেড বাই এছ হ'ব, হয়নে? ইয়াতে আমি এল ওৱান কিমান পালোঁ? 100 পালোঁ, আৰু এল টুটো 1000 পালোঁ, হয় নহয়? গতিকে কি হ'ব? 1000 100 হ'ব, হয়নে? ডিভাইডেড বাই কি হ'ব? 20 হ'ব। এছটো আমি 20 পাইছোঁ, 0 0 কটা যাব, 2 এ 110 কেইবা যাব? 55 বা যাব, হয়নে? গতিকে আমি কি পালোঁ? 55 পালোঁ, হয়নে? 100 মিটাৰ দৈৰ্ঘ্যৰ ট্ৰেইনখনে 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ যিখন দলং আছিলে দলংখন পাৰ কৰিবলৈ 55 ছেকেণ্ডৰ প্ৰয়োজন হ'ব। গতিকে এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। বন্ধুসকল আহকচোন এতিয়া আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাক নেক্সট প্ৰশ্নটোত সুধিছিলে যদি পি আৰু কিউৰ লসাগু কিউ হয়, কিউ আৰু আৰৰ লসাগু আৰ হয়, তেন্তে পি কিউ আৰৰ লসাগু কিমান? যদি আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন দিয়ে, দুটা সংখ্যাৰ লসাগু এটা 3 নম্বৰ সংখ্যা দিয়ে আৰু বাকী দুটা লসাগু আকৌ এটা সংখ্যা দিয়ে, তেনেহ'লে আপোনালোকে কি কৰিব জানেনে? আমাক কি দিছে? প্ৰথমতে পি আৰু কিউৰ লসাগু দিছে, হয়নে? কি বুলি কৈছে? কিউ বুলি কৈছে। তেতিয়াহ'লে আমি লসাগুটো কেনেকৈ উলিয়াম জানেনে? সংখ্যা দুটাক পূৰণ কৰিম, পি আৰু কিউ যদি পূৰণ কৰোঁ আমি পি আৰু কিউৰ লসাগুটো পাম, হয়নে? ইয়াৰ মানটো কি দিছে? আমাক কিউ বুলি কৈছে। ঠিক তেনেদৰে কিউ আৰু আৰৰ লসাগুটো আমাক আৰ বুলি কৈছে, হয় নহয়? কিউ আৰু আৰৰ লসাগু আমি কেনেকৈ উলিয়াম? কিউ আৰু আৰক পূৰণ কৰি দিম, ডাইৰেক্ট আমি কিউ আৰু আৰৰ লসাগুটো পাম। ইয়াৰ মানটো কি বুলি কৈছে? আৰ বুলি কৈছে, হয় নহয়? এতিয়া আমাক পি কিউ আৰৰ লসাগু উলিয়াব দিছে, হয় নহয়? গতিকে আমি তিনিটা পূৰণ কৰিম, পি ইনটু কিউ ইনটু আৰ কৰিম, হয় নহয়? সমান কিমান হ'ব? আমি পি ইনটু কিউ মানটো কি পাইছোঁ? কিউ পাইছোঁ, হয়নে? গতিকে এই মানটো আমি কিউ পাতিম, কিউ ইনটু আৰ থাকিব, আৰু কিউ ইনটু আৰৰ মানটো আমি কিমান পাইছোঁ? আৰ পাইছোঁ। গতিকে পি ইনটু কিউ ইনটু আৰ সমান আমি কিমান পালোঁ? আৰ পালোঁ। গতিকে পি কিউ আৰৰ লসাগু কি হ'ব জানেনে? আৰ হ'ব, ঠিক আছেনে? গতিকে এই প্ৰশ্নটোৰ বাবে শুদ্ধ উত্তৰটো আছিলে অপশ্যন বি, পি কিউ আৰৰ লসাগু আৰ হ'ব, ঠিক আছেনে? বন্ধুসকল যদি আপোনালোকে ধুনীয়াকৈ বুজি পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে লাইক কৰি দিব। আহকচোন আমি এই পেপাৰখনৰ লাষ্টৰ প্ৰশ্নটো চাওঁ। বন্ধুসকল আমাৰ এই লাষ্টৰ প্ৰশ্নটো মৰ্নিং শ্বিফ্টত আহিছিল নে ইভিনিং শ্বিফ্টত আহিছিলে মই নাজানো, কিন্তু মোৰ এজন ভিউৱাৰে মোক ৰিকুৱেষ্ট কৰাৰ বাবে মই এই প্ৰশ্নটো আপোনালোকলৈ লৈ আনিছোঁ। প্ৰশ্নটো ধুনীয়াকৈ চাব। দুজন ব্যক্তি এ 1 বজাত আৰু বিয়ে 1.10 বজাত এটা স্থানৰ পৰা ক্ৰমে 1 মিটাৰ পাৰ ছেকেণ্ড আৰু 2 মিটাৰ পাৰ ছেকেণ্ড বেগত একে দিশত গতি কৰে, তেন্তে কিমান দূৰত্বত দুইজন ব্যক্তি মিলিত হ'ব, ঠিক আছেনে? প্ৰশ্নটো ধুনীয়াকৈ বুজাই দিম, ইয়াতে সূত্ৰৰ প্ৰয়োজন নাই, লজিকেলি আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ উলিয়াব পাৰিলেহেঁতেন, ঠিক আছেনে? আমাক কি কৈছে? এ যদি এই বিন্দুটোৰ পৰা যদি যাত্ৰা আৰম্ভ কৰে 1 বজাত, ঠিক আছেনে? 1 বজাত যদি আৰম্ভ কৰে প্ৰথমতে আমি 10 মিনিট চাম, 10 মিনিটত কিমান দূৰত্ব যায় চাম, ঠিক আছেনে? 10 মিনিটত কিমান দূৰত্ব যাব পাৰোঁ? এৰ স্পীড কিমান? 1 মিটাৰ পাৰ ছেকেণ্ড, হয় নহয়? গতিকে 10 মিনিটত কিমান দূৰত্ব যাব? আমি মিনিটটো প্ৰথমতে ছেকেণ্ডত লৈ যাম, হয়নে? গতিকে টিটো কিমান হ'ব? 10 × 60 সমান 600 ছেকেণ্ড, হয়নে? 10 মিনিট মানে আমি কিমান পালোঁ? 600 ছেকেণ্ড পালোঁ, হয়নে? এ 600 ছেকেণ্ডত কিমান দূৰত্ব যাব পাৰোঁ? ডি সমান কিমান হ'ব? টাইম ইনটু স্পীড হ'ব, হয়নে? টাইম আমি কি পালোঁ? 600 × স্পীডটো আমি 1 পাইছোঁ, গতিকে কি হ'ব? 600 মিটাৰ যাব, হয়নে? এ 10 মিনিটত কিমান দূৰত্ব অতিক্ৰম কৰিব? 600 মিটাৰ দূৰত্ব অতিক্ৰম কৰিব, ঠিক আছেনে? 600 মিটাৰ দূৰত্ব অতিক্ৰম কৰালৈ বি কিন্তু ইয়াতে আছে, বিয়ে যাত্ৰা আৰম্ভই কৰা নাই, হয়নে? বিয়ে 1.10 বজাতহে যাত্ৰা আৰম্ভ কৰে বুলি কৈছে, হয়নে? মানে এ যেতিয়ালৈ 600 মিটাৰ দূৰত্ব যাব তেতিয়ালৈ বি কিন্তু প্ৰথম আৰম্ভণি পইণ্টতে আছে, ঠিক আছেনে? বি তেতিয়ালৈ যাত্ৰা আৰম্ভ কৰাই নাই। আমি নেক্সট 10 মিনিটত চাম, নেক্সট 10 মিনিটত এ কিমান দূৰত্ব যাব? আকৌ 600 মিটাৰ দূৰত্ব যাব, হয় নহয়? যিহেতু তাৰ স্পীডটো কি 1 মিটাৰ পাৰ ছেকেণ্ড হয়, গতিকে নেক্সট 10 মিনিটতো এ কিমান দূৰত্ব যাব? 600 মিটাৰ যাব, হয় নহয়? গতিকে টোটেল 20 মিনিটত এ কিমান দূৰত্ব গ'ল বাৰু? 1200 মিটাৰ দূৰত্ব গ'ল, হয়নে? নেক্সট 10 মিনিট মানে 1:10, হয়নে? 1:10 কিন্তু বিও যাত্ৰা আৰম্ভ কৰি দিয়ে, হয়নে? 1:10 বিয়েও যাত্ৰা আৰম্ভ কৰি দিয়ে, গতিকে বিয়ে 10 মিনিটত কিমান দূৰত্ব যাব পাৰোঁ চাওকচোন? 10 মিনিট মানে আমি 60 ছেকেণ্ড উলিয়াইছোঁ, হয়নে?
और बर स्पीड कि दुई मीटार पार सेकेंड है ना गति के दस मिनट कि दूर दूर समान कि है स्पीड पूरण टाइम है स्पीड कि दुई मीटार पार सेकेंड इंटु छश समान कि हम बारश मीटार आम कि देखिल लास्टर जी दस मिनट नेक्स्ट दस मिनिट ए टोटल बारश मीटार गल और बे बारश मीटार गल माने कि बारश मीटार गई दु जन व्यक्ति मिलित हल कि बजा मिलित हम एक बजि बीस मिनट समय ए और बी गए यू जो आम सी पॉइंट बोली धरू सी पॉइंट गए बारश मीटार दूर गए मिलित हम ठीक आसने गति के प्रश्न शुद्ध उत्तर तो कि आने जानने बारश मीटार माने कि वन पॉइंट टू किलोमीटर ठीक आसने यू लजिकली अपना प्रश्न तो धुनिया के उत्तर उलियब पारेहन ठीक आसने बंधुस भिडिओ सम्पूर्ण चार धन्यवाद जो भिडिओ चाय भल पासे तेहले प्लीज चेनेल सबसक्राइब कर दी और अपना बंधु बान्धवी सकोले शेयर कर दी धन्यवाद।